নমস্কাৰ, টেষ্টমেটৰে আপোনালোকক স্বাগতম জনাইছোঁ। যোৱা দুটা ক্লাছত আমি আলোচনা কৰিছিলোঁ বেসিক কনসেপ্ট অফ কনষ্টিটিউশ্যন, সংবিধানৰ প্ৰাথমিক ধাৰণা আৰু টাইপছ অফ কনষ্টিটিউশ্যন, সংবিধানৰ প্ৰকাৰসমূহৰ বিষয়ে। আজি আমি আলোচনা কৰিম কেৰেক্টাৰিষ্টিক্স অফ কনষ্টিটিউশ্যন, সংবিধানৰ বৈশিষ্ট্য। সংবিধানৰ বৈশিষ্ট্যৰ বিষয়ে আলোচনা কৰিবলৈ যাওঁতে আমি বেছিকেলি ভাৰতীয় সংবিধানৰ বৈশিষ্ট্যৰ ওপৰত আলোচনা কৰিম। ইয়াতে ভাৰতীয় সংবিধানৰ বৈশিষ্ট্যসমূহৰ ভিতৰত প্ৰথমতেই আছে লিখিত সংবিধান, এক নম্বৰ। লিখিত ভাৰতবৰ্ষৰ সংবিধানখন হৈছে এখন লিখিত সংবিধান। সংবিধানৰ যি সাতগৰাকী খচৰা সমিতিৰ সদস্য আছিল, সেই সাতগৰাকী খচৰা সমিতিৰ সদস্যই সংবিধানখন 2 বছৰ 11 মাহ 18 দিনৰ 2 ঘণ্টা সময় অতিবাহিত কৰি ভাৰতবৰ্ষলৈ এখন সংবিধান আগবঢ়াই দিছিলে। আৰু সংবিধানখন 1950 চনৰ 26 জানুৱাৰীৰ পৰা কাৰ্যকৰীকৰণ হৈছিলে। এই সংবিধানখন ৰচনা কৰিছিলে ডক্টৰ বি আৰ আম্বেদকাৰ, অৰ্থাৎ ভীমৰাও আম্বেদকাৰ, তেওঁ অধ্যক্ষ আছিলে। এন গোপালস্বামী আয়েংগাৰ, আলাদি কৃষ্ণস্বামী আয়াৰ, কে এম মুন্সী, সৈয়দ মহম্মদ সাদুল্লাহ, এন মাধৱ ৰাও আৰু ডি পি খৈতানে, এওঁলোকে ভাৰতবৰ্ষৰ সংবিধানখন লিখিত আকাৰে ভাৰতলৈ আগবঢ়াই দিছিলে। তাৰপিছত 2 নম্বৰ হৈছে দীৰ্ঘতম সংবিধান। ভাৰতবৰ্ষৰ সংবিধানখনে হৈছে পৃথিৱীৰ ভিতৰত সবাতোতকৈ দীঘল সংবিধান। এই সংবিধানখনত 359টা অনুচ্ছেদ আছে, 22টা অধ্যায় আৰু 12টা অনুসূচী আছে। তাৰপিছত 3 নম্বৰ হৈছে আংশিকভাৱে নমনীয় আৰু আংশিকভাৱে কঠিন সংবিধান। ভাৰতবৰ্ষৰ সংবিধানখন হৈছে ইমান বেছি নমনীয়ও নহয়, ইমান বেছি অনমনীয়ও নহয়। আৰু ভাৰতবৰ্ষৰ সংবিধানখন সংশোধন কৰিবও পাৰি, কিন্তু ইমান সোনকালেও সংশোধন কৰিব নোৱাৰি। এতিয়া 4 নম্বৰ হৈছে সাৰ্বভৌম ৰাষ্ট্ৰ। ভাৰতবৰ্ষখন হৈছে এখন সাৰ্বভৌম ৰাষ্ট্ৰ। এতিয়া ভাৰতবৰ্ষ সাৰ্বভৌম মানে হৈছে সৰ্বোচ্চ ক্ষমতা, অৰ্থাৎ কাৰো অধীন নহয়। ভাৰতবৰ্ষ এখন যিহেতু স্বাধীন ৰাষ্ট্ৰ, এই ৰাষ্ট্ৰখন কোনো বিদেশী শক্তিৰ তলতীয়া নহয় আৰু আভ্যন্তৰীণভাৱে ভাৰতবৰ্ষক কোনো বিশেষ শক্তিৰ দ্বাৰা পৰিচালিত নহয়। তাৰপিছত আছে সমাজতান্ত্ৰিক বা সমাজবাদী ৰাষ্ট্ৰ। ভাৰতবৰ্ষ এখন হৈছে সমাজবাদী ৰাষ্ট্ৰ। ভাৰতবৰ্ষত মানুহৰ মাজত ইয়াৰ আই মৰ্যাদা আৰু জীৱন ধাৰণৰ যি মানদণ্ড, তাত কোনো ধৰণৰ বৈষম্য বা অসমতা নাথাকিব। সকলোৱে নিজৰ সুবিধা, নিজৰ ক্ষমতা অনুযায়ী সমাজত এগৰাকী সামাজিক জীৱ হিচাপে জীয়াই থকাৰ সুবিধা লাভ কৰিব। অৰ্থাৎ কোনো পুঁজিপতি বা কোনো ডাঙৰ ব্যৱসায়ী বা কোনো ধনী মানুহে তেওঁলোকক শোষণ বা দমন কৰি ৰাখিব নোৱাৰিব। ইয়াৰ পিছত হৈছে ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ। ভাৰতবৰ্ষ হৈছে এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ। ইয়াত কোনো ধৰণৰ চৰকাৰী ধৰ্ম নাই। ব্যক্তিভেদে তেওঁলোকে নিজৰ ধৰ্মসমূহ নিজৰ সুবিধা অনুযায়ী, যেতিয়াই মন যায় তেওঁলোকে, য'তেই মন যায় তেওঁলোকে উপাসনা কৰিব পাৰিব। তাৰপিছত হৈছে গণতান্ত্ৰিক আৰু গণৰাজ্য। ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ। দেশৰ যি শাসন ব্যৱস্থা, সেই জনসাধাৰণে নিৰ্বাচিত কৰি দিয়া যিগৰাকী প্ৰতিনিধি থাকে তেওঁ পৰিচালিত কৰে। আৰু ভাৰতবৰ্ষৰ যি জনসাধাৰণৰ কাৰণেই কি কৰে, শাসন কাৰ্য তেওঁলোকে পৰিচালিত কৰে। তাৰপিছত হৈছে ভাৰতবৰ্ষ এখন গণৰাজ্য। ভাৰতবৰ্ষৰ যিগৰাকী ৰাষ্ট্ৰপতি আছে, অৰ্থাৎ ৰাষ্ট্ৰপ্ৰধান, তেওঁ কি কৰে, জনসাধাৰণে নিৰ্বাচিত কৰে। কোনো ধৰণৰ বংশানুক্ৰমিকভাৱে, অৰ্থাৎ ৰাষ্ট্ৰপতিৰ পুতেক ৰাষ্ট্ৰপতি বা ৰাজ্যপালৰ পুতেক ৰাজ্যপাল হ'ব নোৱাৰিব। তাৰপিছত হৈছে 10 নম্বৰ ন্যায়। ভাৰতবৰ্ষত যি সামাজিক, অৰ্থনৈতিক সেইবিলাক ন্যায় আছে, সেই ন্যায়সমূহ এখন ন্যায়পালিকা আছে, আৰু ন্যায়পালিকাই ব্যক্তিসকলৰ যি অধিকাৰ আছে, সেই অধিকাৰসমূহ খৰ্ব নোহোৱাকৈ তেওঁলোকক ন্যায়ৰ জৰিয়তে তেওঁলোকে সমাজত বসবাস কৰাত সুবিধা প্ৰদান কৰে। তাৰপিছত আছে মৌলিক অধিকাৰ। আমি মৌলিক অধিকাৰৰ বিষয়ে বিতংকৈ নেক্সট ক্লাছ আলোচনা কৰিমেই। মৌলিক অধিকাৰ যিহেতু 6টা আছে, আৰু এই মৌলিক অধিকাৰসমূহ প্ৰতিগৰাকী ব্যক্তিয়ে জাতি, ধৰ্ম, বৰ্ণ নিৰ্বিশেষে লাভ কৰে। মৌলিক কৰ্তব্য ঠিক তেনেকৈ ভাৰতৰ 42 নম্বৰ সংশোধনী মতে মৌলিক কৰ্তব্যসমূহ সংবিধানত সন্নিৱিষ্ট কৰিছে,
আর এই মৌলিক কর্তব্য সমূহে ভারতের প্রতিগী ব্যক্তিয়ে এই কর্তব্য সমূহ পালন করব লাগে। তারপর আছে যুক্তরাষ্ট্রীয় শাসন ব্যবস্থা। ভারতবর্ষ যদিও আমেরিকা যুক্তরাষ্ট্রের দরে যুক্তরাষ্ট্রীয় শাসন ব্যবস্থা নাই, তথাপিও দেশত কেন্দ্র আর রাজ্য উভয়ে নিজের নিজের দায়িত্ব সমূহ স্বতন্ত্রভাবে পালন করে। যদিও তেওঁলোকৰ মাজত সামঞ্জস্য আছে বা তেওঁলোকৰ যোগাযোগ বা যোগসূত্র আছে, তথাপি তেওঁলোকে নিজের নিজের কর্তব্যর দায়িত্ব সমূহ তেওঁলোকে পালনাত্মক নীতি নির্দেশনাত্মক নীতি সমূহের বিষয়ে আমি বিশদভাবে আলোচনা করিম। এই নির্দেশনাত্মক নীতি সমূহে দেশত যিমান কল্যাণকামী কাম আছে কল্যাণকামী কাম সমূহ আগভাগ লয়। একক নাগরিকত্ব, একক নাগরিকত্বর অধিকার অনুসরি ভারতবর্ষত থকা প্রতিগী ব্যক্তিয়ে সেই দেশরহে নাগরিক হব পারিব। অন্য দেশের নাগরিকত্ব যদি গ্রহণ করে তেতিয়াহলে ভারতবর্ষের নাগরিকত্ব পৰা বর্জিত হব বা নাগরিকত্ব কর্তন হব। তারপর হয়েছে 16 নম্বর সরকারি ভাষার ব্যবহার। ভারতবর্ষের প্রতিটি অনুষ্ঠান প্রতিষ্ঠানত সরকারি ভাষা ব্যবহার করব লাগিব। আর আমার ভারতের সরকারি ভাষা হয়েছে হিন্দি, এসোসিয়েট ল্যাঙ্গুয়েজ বলে আমি ইংরাজিক জানো। তারপর হয়েছে 17 নম্বর জরুরীকালীন ব্যবস্থা। 352 নম্বর অনুচ্ছেদ অনুসরি ভারতবর্ষত যেতিয়া অচলা অবস্থার সৃষ্টি হয় বা দেশত যেতিয়া কেন্দ্রীয় সরকার বা রাজ্য সরকার তেওঁলোকৰ শাসন কার্য পরিচালিত করাত বিফল হয়, তেতিয়া গোটেইখিনি ক্ষমতা রাষ্ট্রপতির হাতলৈ যায় আর তেওঁ রাষ্ট্রপতি শাসন ব্যবস্থা করে। 356 নম্বর অনুচ্ছেদ অনুসরি রাষ্ট্রপতিয়ে তেওঁর ক্ষমতা ব্যবহার করব পাৰে। তারপর আছে 18 নম্বর সংবিধান সংশোধনের ব্যবস্থা। ভারতবর্ষের সংবিধানখন যেহেতু তিনটা প্রক্রিয়ার সংশোধন করা হয়, নমনীয় পদ্ধতি, মিশ্র পদ্ধতি আর দৃঢ় পদ্ধতি, এই তিনটা পদ্ধতির সহায়ত ভারতবর্ষের সংবিধানের কেতবোর অলাগতিয়াল যানবিলাক অনুচ্ছেদ বা নীতিয়াদর্শ আছে সেইবিল সংশোধন করব পারি। তারপর 19 হয়েছে প্রাপ্তবয়স্ক ভোটাধিকার। প্রতিগী ব্যক্তিয়ে যেতিয়া 18 বছর বয়স হব তেতিয়া তেওঁ জাতি বর্ণ ধর্ম নির্বিশেষে তেওঁ ভোটাধিকার সাব্যস্ত করব পাৰিব। তারপর হয়েছে 20 নম্বর সংবিধানের প্রস্তাবনা। সংবিধানের প্রস্তাবনা হয়েছে সংবিধানের আত্মস্বরূপ বা মূল চাবিকাঠি। আর সংবিধানের প্রস্তাবনার উপর আমি লক্ষ্য করলে সংবিধানের বিষয়ে আমি গম পাম, আর সংবিধানের প্রস্তাবনার বিষয়ে আমি নেক্সট ক্লাসত আলোচনাই করি। সেইটো কারণে ভিডিওটা চাই যদি আপনি উপকৃত হয়েছে ভিডিওটো লাইক করব, কমেন্ট করব আর শেয়ার করবলে নাপাহরিব। ধন্যবাদ। জয় অসম।